খবৰ মহানগৰ আৰু সম্পন্ন অবিনাশৰ নুনমাটি পৰিয়াল আৰু অঞ্চলবাসীৰ উপস্থিতিত শোকাকুল পৰিৱেশত শেষকৃত্য সম্পন্ন হ'ল অবিনাশৰ উল্লেখযোগ্য যে তিনিদিন ধৰি শ্বাসৰুদ্ধকৰ অভিযানৰ অন্তত আজি পুৱা ন বজাত নুনমাটি ভৱানীপুৰৰ কণমানি অবিনাশৰ মৃতদেহ উদ্ধাৰ হৈছিল ৰাজগড়ৰ ছয়নং উপপথৰ এটা নলাত উদ্ধাৰ হৈছিল দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ অবিনাশৰ জি এম চি এইচত মৰণোত্তৰ আৰু ডি এন এ পৰীক্ষা সম্পন্ন কৰাৰ পিছতে পৰিয়ালক গতাই দিয়া হয় মৃতদেহ তাৰ পাছৰ পৰিৱেশ এয়া তাৰ পাছত যেতিয়া বাসগৃহলৈ অনা হয় এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে তেওঁ পঢ়া যিখন প্ৰতিষ্ঠান আছিলে স্কুল আছিলে বিদ্যালয় আছিলে তাতো শিক্ষাগুৰুসকলে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে কণমানিটি কথা কয় অবিনাশৰ মৃতদেহ নুনমাতৃ ভৱানীপুৰৰ স্বগৃহলৈ অনাৰ পিছত অঞ্চলটোৰ শোকৰ চাঁহ বিৰাজ কৰিছে দুৰ্ভগীয়া পৰিয়ালটোৰ ঘৰত ওচৰ চুবুৰীয়াই ভিৰ কৰে কণমানি তিনিধৰ দেশ দেখি সেমেকি উঠে সকলোৰে মন অঞ্চলবাসীয়ে হুক শুকাই কান্দি উঠে এই গোটেই তিনিদিনীয়া যিবোৰ ঘটনা পৰিঘটনা ঘটিল পিতৃৰ যি ধৰণৰ এটা অৱস্থা আৰু সমগ্ৰ ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছিল সমগ্ৰ পৰিৱেশটোৰ ওপৰতে আৰু যি সময়ত সকলোৱে আচলতে ক'ৰবাত নহয় ক'ৰবাত যেন সকলোৱে আশা প্ৰকাশ কৰিছিল যে জীয়াই থাকক কণমানিগৰাকী কিন্তু যি ধৰণৰ এটা ঘটনা ঘটিল আৰু সেইদিনাখন এনেকুৱা ধৰণৰ বৰষুণ আৰু সেই বৰষুণৰ জাকত কেনেধৰণে আমি কৈছোঁৱেই যে নলা কেনেকৈ বিভক্ত হৈছে সেই নলা দি আহি সেই বিভক্ত নলাই দি গৈ একেবাৰে ৰাজগড়ত উদ্ধাৰ হৈছে যদিহে আৰু এদিন লাগিলেহেঁতেন তেতিয়াহ'লে হয়তো ঘৰলৈ গুচি গ'লহেঁতেন মৃততে এটা শোকাকুল পৰিৱেশে বিৰাজ কৰিছে আমি যিবোৰ দৃশ্য দেখুৱাইছো এই মুহূৰ্তত যাই থাকোতে পঢ়ি থকাৰ কথা কৈছো পাপা তোমাৰ পঢ়া কেনেকৈ পৰীক্ষা কেনেকৈ হৈছে পাবা পৰীক্ষা ভাল হব কিন্তু পাবা তুমি মোক এইবাৰ চাইকেল দিবা না মোৰ চাইকেল দিছে মই যো পাপা ভাল হৈছো না তোমাৰ কৈছো অ পাপা পৰীক্ষা ভাল হব মই কথা পাতি পাতি কৈ আছো মই চলিল লগত যাই থাকিলেও কি ভাল ভগৱান ভাল কৰা বেয়া কৰ তুমিয়ে জানা কি পাই এক্সিডেণ্ট হ'ব নিজে ভাবিব পাৰা না এইবোৰ মই নিজে গাড়ী চলোৱা ইমান ভাল গাড়ী চলা মোৰ নিজৰে কি হৈ গল নিজে ভাবিব পাৰা নাই মোৰ কি হ'ব হল

যি ৰাজহুৱা শ্মশান আছে সেই শ্মশানত ইতিমধ্যে অবিনাশৰ যি নশ্বৰদেহ অন্ত্যেষ্টিক্ৰিয়া কৰি থকা হৈছে আৰু আমি পোনে পোনে দৃশ্যসমূহ দেখুৱাইছোঁ নিজে তেনে সন্দৰ্ভত দৰ্শকসকলক যি আজি দিনৰ দুইমান বজাত প্ৰশাসনৰ লোকে ইয়াতে তেওঁৰ যি নশ্বৰদেহ লৈ আহিছিল আৰু তাৰপিছতে ওচৰৰ যে শ্মশান শ্মশানত লৈ অহা হৈছে ইতিমধ্যে সকলো কাম কাজ কৰাৰ অন্তত অন্তেষ্টিক্ৰিয়া সেই কৰি থকা হৈছে আৰু যদি মই সম্ভৱ হয় স্থানীয় যি লোকসকল আছে তেওঁলোকৰ যদি অকল পৰিৱেশ তেওঁলোকৰ মন্তব্য জানিব ল'ম বিচাৰিম মই আৰু এই দৃশ্য দেখুৱাইছোঁ জেষ্টখনত স্থানীয় যি লোকসকল আছে গতিকে সামান্তলকৈ আৰক্ষী প্ৰশাসন সকলো লোক ইয়াত উপস্থিত আছে বাইদেউ এক ক'বটো ভাষাই নাই কিন্তু আমি এই চাৰি দিনৰ অন্তত আহি আহি আমি অভিজিত শেষ কৃত্য আমি শেষ ছাই চাবৰ কাৰণে সকলো ৰখি আছো সেইটোৱে আৰু সেই ছাইখিনিও যাতে আমি চাই যাওঁ তাৰ আত্মাই যাতে সদ্গতি পাওক সেইখিনি কাৰণে আমি এতিয়া ৰখি আছো আৰু বেলেগ কি কম খুব সহজ সৰল আৰু অমায়িক আৰু সকলোৰে কথা বতৰা শুনা এজন ছাত্ৰ শিশু আছিল শিশুগৰাকীৰ মৃত্যুত সকলোৱে মৰ্মাহত হৈছে একদম সকলোৰে আমি শ্যামনগৰবাসী ৰাইজৰ সম্পদ হেৰাইছোঁ একদম মানে সম্ভাৱনীয় এটা ল'ৰা আছিল আমি তাক লৈ আশা কৰিছিলোঁ কিবাটো মানে এটা অলপ আনতকৈ অলপ বেলেগ আছিল পঢ়া শুনাতে হওক কথা বতৰাতে হওক তাৰ জ্ঞানেই হওক মানে বাকী কথাৰ যিটো জ্ঞান হওক নাচ গান প্ৰতিটো ক্ষেত্ৰত সি সৰুৰ পৰাই খুব ভাল আৰু সচ মানে হয়তো কম সময়ত যাবৰ কাৰণে নেকি তাক মানে দেউতাকেও বৰ মৰমত ৰাখিছিল বৰ যত্নৰে ৰাখিছিল বৰ ধুনীয়া ধুনীয়া সাজ পোছাক পিন্ধি পিন্ধি আহে তাৰ সেই সৰুকালৰ মানে খোজবিলাক সেই কাপোৰবিলাক এতিয়াও মনত পৰি আছে সি চলোৱা চাইকেলখন সকলোতকৈ ধুনীয়া চাইকেলখন আনি আনি দিয়ে তাক দেউতাকে আজি সেই দেউতাকৰ বুকু সোধা হ'ল আমাৰ সমাজৰ সম্পদ হেৰাল তথাপি আমি এতিয়া ধৈৰ্য ধৰিছো আৰু আমি এটাই সান্তনা লৈছো মৃত্যুৰ পিছতো যে কাৰোবাৰ মানে ৰৈ গ'ল যে আজি আমি তাৰ মৃত্যুৰ পিছত কমচে কম ৰাইজে আমি এনেকে গোটেই অসমবাসীয়ে দেখাকে যে সি তাৰ মৃত্যু হব লগা আছিল সেইটোকে লৈ মানে আমি সান্ত্বনা লৈছোঁ যে কিবা এটাতো আছিল তাৰ কিবা এটাতো আছিল কম বয়সতে সেইটোৱে আৰু থাকিব কুল পৰিবেশে বিৰাজ কৰিছে এটা সমগ্ৰ অঞ্চল জুৰি মোৰ আন এজন লোক আছে মই তেওঁৰ কাষলৈ আহিব বিচাৰিম দাদাক সকলোকে কন্দুৱাই থৈ ভাষা নাই তৎসত্বেও যিহেতু আপুনি সুধিলে এই ল'ৰাটো জন্মৰে পৰা আমি বেলেগৰ প্ৰতিজন ব্যক্তিৰ মুখতে শুনি আছোঁ ল'ৰাটো অলপ ব্যতিক্ৰমী আছিলে তাৰ স্বভাৱ চৰিত্ৰ আচাৰ ব্যৱহাৰ ইমান ভাল প্ৰতিজন মানুহে প্ৰশংসা কৰিছিলে স্কুলত শিক্ষক শিক্ষয়িত্ৰীসকলেও যোৱাকালি তেওঁলোকে গোটেইখিনি আহিছে যাবৰ সময়ত এটা কান্দনৰ ৰ'ল উঠিছে দেখি কিন্তু বেয়া লাগিছে আৰু গোটেইখিনিয়ে কৈছে যে ল'ৰাটোৰ বেপাৰখিনি ইমান ভাল আছে গতিকে সেইটো হ'বলগীয়াটো হৈ গ'ল কিন্তু ঘটনাটো হ'ল আমি গুৱাহাটীবাসী শিক্ষা উচিত শিক্ষাটো কেনেকুৱা ধৰণৰ আমি প্ৰতিজন ব্যক্তিয়ে জানো গুৱাহাটীখন এজাক কিনি কিনিয়ে বৰষুণতে বানপানী হৈ যায় আমি সকলোৱে জানো তেনেক্ষেত্ৰত সিদিনাই যিটো ধাৰাসাৰ বৰষুণ সেই অৱস্থাত বাপেকে কি ভাবি লৈ আহিল আমি নাজানো বা কি পৰিস্থিতিত লৈ আহিল মই সেইটো পঞ্চাতে দোষাৰোপ কৰিব বিচৰা নাই হয়তো তেওঁ কিবা এটা এনেকুৱা পৰিস্থিতিত আনিবলগীয়া হ'ল য'ত হয়তো তেওঁ আহিব লাগেই তেনেকুৱা হ'ল আৰু যাৰ বিনিময়ত এই অভাৱনীয় এটা ঘটনা হৈ গ'ল যিটো ঘটনা আমাৰ সকলোকে মৰ্মান্তিক কৰি তুলিছে এই সুযোগতে মই আপোনাৰ চেনেলৰ মাধ্যমেৰে গোটেই গুৱাহাটীবাসীখিনিক এটা অনুৰোধ কৰিব বিচাৰিছোঁ অন্ততঃ বৰষুণৰ দিনত আমি ততাতৈয়াৰ নকৰি অকণ অপেক্ষা কৰি যে পানী বৰষুণটো কমক পানীটো অকণমান ৰাস্তা ঘাটতে দেখা হয় কাৰণ কিয় আজিকালি গুৱাহাটীখনত বিভিন্ন ধৰণৰ কাম চলি আছে আমি পোনপটীয়াকৈ চৰকাৰখনক দোষাৰো কৰিলেই নহয় ভালৰ কাৰণে কাম কৰি আছে এই কাম কৰোঁতে হয়তো ক'ৰবাত খন্দা মেলা কৰোঁতে ক'ৰবাত কোনোবাই কয় পুখুৰী সদৃশ গাঁত এনেকুৱা হ'ব পাৰে গতিকে সেইখিনিৰ লগে লগে তাতে তাত প্ৰতিৰোধ কৰা সম্ভৱ নহয় গতিকে এই কথাখিনিৰ ওপৰত আমি সচেতন ব্যক্তি হিচাপে অকণমান চকু দিয়া দৰকাৰ যে অন্তত বৰষুণ কমক ৰাস্তা ঘাটখিনি শুকাওক দৰকাৰী আমাৰ সাধাৰণতে ৰৈ দিওঁ তাত কাৰো ক্ষতি নাই গতিকে হ'ল হোৱাটো হৈ গ'ল কিন্তু এটা ভাল লাগিছে আমি গোটেইখিনি টিভিত প্ৰডাক্ট চাই আছোঁ বা আমি ঘটনাস্থলীত গৈছোঁ প্ৰশাসনৰ যিটো ব্যৱস্থা এইটো অতিকৈ শলাগিবলগীয়া আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰীজন তেখেতক মই বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনাৰ মাধ্যমেৰে কাৰণ তেখেতে নিজে উপস্থিত হৈ গোটেই ঘটনাত যিটো তদাৰক কৰিলে যিটো নিৰ্দেশনা দিলে যাৰ বিনিময়ত আজি আমি এই ফুলকমীয়ালে শিশুটো অন্ততঃ মৃত অৱস্থাত হ'লেও পাবলৈ সক্ষম হৈছোঁ আৰু মুখ্যমন্ত্ৰী মহোদয়ে কালি টিভিত কৈছে যে মই অন্ত মৃতকৰ পৰিয়ালৰ ঘৰত এবাৰ যাই সাক্ষাৎ কৰিম আৰু আমি ভাবোঁ তেখেত আহিব কাৰণ কিয় তেখেতে যিবিলাক কথা কয় আমি দেখি আছোঁ তেখেতৰ কথা ৰাখে গতিকে এই সুযোগতে মই তেখেতক অনুৰোধ কৰিছোঁ যিহেতুকে তেখেতে এটা বচন দিছে আহিম বুলি সময় সুবিধা মিলাই এজন মুখ্যমন্ত্ৰী আজি আহিম বুলি আহিব নোৱাৰি সেইটো আমিও জানো গতিকে সময় সুবিধা মিলাই যদি এবাৰ আহি মৃতকৰ ঘৰত এখন মাত দি যায় অঞ্চলবাসী আমি ধন্য হ'ম বুলি ভাবোঁ আপোনালোকৰ চেনেলক ধন্যবাদ জনাইছোঁ আমি শেষ শ্ৰদ্ধা জনাবলৈ আমি ইয়াত উপনীত হৈছোঁ আমি গোটেই এই মহেন্দ্ৰ কন্দলী একাডেমীৰ সমূহ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীও আছে এই যোৱা তিনিদিন যি আমি উৎকণ্ঠাত আছিলোঁ সকলোৱে আমি সুখ বিহল হৈ আছিলোঁ আচলতে আমি গমেই পাইছিলোঁ যে পানীত উটি যোৱাৰ পিছত পৰিণতি কি হ'ব তথাপিও যেতিয়ালৈকে তাৰ মানে মৃতদেহটো পোৱা নাযায় তেতিয়ালৈ আমি খুব উৎকণ্ঠিত হৈ আছিলোঁ আজি যি নহওক সেই মৃতদেহটো পোৱাৰ পিছত আমি সুখত বিফল হৈছোঁ হৈ কিন্তু এটা অধ্যায় যে এই যিটো কৰোণ অধ্যায় এই কৰুণ অধ্যায় যেন সমাপ্তি হৈছে অবিনাশ চৰকাৰ আমাৰ বিদ্যালয়ৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ আছিল সি খুব আমাৰ পঢ়াত খুব ভাল আছিল যোনদিনা তাৰ এই ঘটনাটো ঘটে সেইদিনা তাৰ পৰীক্ষা আছিল আমাৰ দ্বিতীয় গোট পৰীক্ষাৰ সেইদিনা মানে মেণ্টেল এবিলিটি আৰু সাধাৰণ জ্ঞানৰ পৰীক্ষা আছিল সেইদিনা সি পঁচিছৰ ভিতৰত চৌব্বিছ পাইছে পঢ়াত খুব ভাল আছিল খুব সাধাৰণ ল'ৰা নিয়মিতভাৱে আহে কুইজ প্ৰতিযোগিতা সকলোতে অংশগ্ৰহণ কৰে ক্লাছ ফাইভলৈকে মোৰ তদাৰকত থাকে গতিকে তাৰ গোটেইখিনি কথা মই সম্পূৰ্ণৰূপে জানো সি মানে এইবাৰ দ্বিতীয় শ্ৰেণী পাইছিলে দুহেজাৰ একৈশত সি নাম আমাৰ স্কুলত নামভৰ্তি কৰিছিল কিন্তু তাৰ মানে দ্বিতীয় গোট পৰীক্ষা চলি আছিলে ইপিনে তাৰ অসুখ তথাপি সি পৰীক্ষাত আহিছে আহি পেলাই মানে মোক কয় যে বাইদেউ মোৰ অসুখ হৈছে মই ঘৰলৈ যাম পৰীক্ষাটো দি দি সি ঘৰলৈ গৈ আছে অকণ অকণমান সি ফিজিকেলভাৱে উইক হৈ আছিলে কেইদিন কিন্তু তথাপিও সি শেষৰ দিনাখন আমাৰ মানে কি সাধাৰণকৈ নহয় মেণ্টেলিভেলি পৰীক্ষা আছিল সি পঁচিছৰ চৌবিছ নম্বৰ পাইছে ৰাতি ইমান দেৰিলৈকে দেউতাকৰ লগত সি থাকিলে কিন্তু ইমান বৰষুণত তাক তেনেকৈ লৈ আহিছে সেইটো আচলতে দেউতাকৰো ভুল হৈছিল সেইটো আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ যে জ্যোতি নগৰত হৈছিলে এই ঘটনাটো জ্যোতি নগৰৰ পৰা আহি আহি কেনেকৈ আহি আহি অবিনাশৰ মৃতদেহ আজি ৰাজগড়ত উদ্ধাৰ হৈছেহি অৰ্থাৎ জ্যোতি নগৰৰ পৰা কোনফালেদি আহি পেলাই কেনেকৈ আহি ৰাজগড় পালেহি সেই যিটো কানেকশ্যন নলাবিলাকৰ যিটো কানেকশ্যন কেনেকৈ হৈছিলে সেইখিনি আমি গ্ৰাফিকেলি আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ প্ৰিয়ংকা যদি এই মেপখন আমি দেখুৱাওঁ এই মেপখনত দুৰ্ঘটনা যিটো হোৱা ঠাই আছিলে স্থান আছিলে এইটো হৈছিলে মূল ঠাই এইখিনি হৈছে জ্যোতিনগৰ জ্যোতিনগৰৰ যিটো ড্ৰেইনত পৰি পানীত পৰি যিটো ড্ৰেইনেৰে উটি আহিছিলে অবিনাশ এইটোৱে হৈছে মূল স্থান আৰু এই ডেইনটোৰ কানেকশ্যনটো এই জিলাত ৰঙা চিন দেখা পাইছে এই এই কানেকশ্যনটো কেনেকৈ যোগাযোগটো হৈছে আমি সেই কথাটো বুজাই দিব বিচাৰিছোঁ কাৰণ এইফালে কেইবাটাও আন পথ আছে বা নলা আছে এইফালে গুৱাহাটী কলেজ ওলোৱা আৰু এফ চি আই ওলোৱা ৰাস্তা আছে এইফালে আছে হোলী চাইল্ড স্কুল এইফালেও আন নলা আছে কিন্তু এই নলাটো এইফালে জ্যোতি নগৰৰ পৰা আহি আহি যিহেতু চান্দমাৰীফালে অহা যিটো নলা আৰু আর হৈছে ৰেলৱে ট্ৰেক ৰেলৱে ট্ৰেকটোৰ ওচৰত ইয়াত এটা ডাঙৰ কালভাৰ্ট আছে আৰু আর হৈছে যিখন চানমারি ফ্লাইওভার উৰণীয়া সেতু আৰু এই সেতুখনৰ তলেদি যিটো গৈছে ড্ৰেইন গৈছে এইটো হৈছে ৰেলৱে ট্ৰেক আৰু ইয়াত এটা কানেকশন আছে এটা কালভাৰ্ট আছে সেইফালেদি নলাটো আহি আহি কানেকশ্যন কানেকশন হয়েছেহি ফালৰ পৰা ৰাজগড়ত ৰাজগড়ৰ যিটো নলা আছে সেই ৰাজগড় নলাত কানেকশ্যন হৈছেহি ইতিমধ্যে পৌৰ নিগমৰ যিগৰাকী অভিযন্তা তেওঁ সেই কথাটো কৈছে যে তেওঁলোকে এটা ৰোড মেপ তেওঁলোকে বনাই লৈছিলে আৰু সেই ৰুট মেপ মতে সেই নলাটো কোনফালেদি আহিছে ক'ত ক'ত কানেক্ট হৈছে সেইফালে সেইধৰণে তেওঁলোকে অভিযান আৰম্ভ কৰিছিলে আৰু যিহেতু বিগত দুটা দিনত তেওঁলোক সফল নহ'ল গতিকে এই যিটো নলা এই নলাটো তেওঁলোকে ঠিক সেইধৰণে ৰুটমেপ বনাই তেওঁলোকে প্ৰত্যেক দিনে চাইছিলে আৰু যেতিয়া আহি আহি তেওঁলোকে কালি দিনলৈকে যেতিয়া তেওঁলোকে নাপালে সেই ৰেলৱে ট্ৰেকৰ তলত থকা সেই কালভাৰটোত তেওঁলোকে মানুহ নমাই চাইছিলে তাতো নাপালে তাৰপাছত এই নলাটো যেতিয়া আহি আহি ৰাজগড়ত লিংক হৈছেহি এইটো হৈছে ৰাজগড় লিংক ৰুট এইটো ৰুট আৰু এইফালে আহি আহি বিহুতলি ওলোৱা যিটো ৰাস্তা এইটো বিহুতলি ওলোৱা ৰাস্তা আৰু এইফালেদি লিংকটো এই যিটো নলা এই নলাটো কানেক্ট হৈছে অনিল নগৰত অনিল নগৰত যিহেতু এটা ডাঙৰ বিৰাট ডাঙৰ এটা পুখুৰী সদৃশ পথৰ তলত এটা ড্ৰেইন আছে তাত পানীটো আহি জমা হয় গতিকে এই নলাটো তাত সেই অনিল নগৰৰ সেই ড্ৰেইনটোত কানেক্ট হৈছে সেই বৃহৎ যিটো তাত পুখুৰী আছে তাত কানেক্ট হৈছে গতিকে পৌৰ নিগমৰ ফালৰ পৰা তেওঁলোকে যিখিনি তেওঁলোকে অভিযান চলাইছিলে কালি নিশাৰ ভাগত তেওঁলোকে লাষ্ট অপূৰ্ব চিহ্ন পথলৈকে তেওঁলোকে চাইছিল কিন্তু তাত তেওঁলোকে নাপালে আৰু যেতিয়া আজি তেওঁলোকে ৰাতিপুৱাৰ ভাগত তেওঁলোকে অভিযান আৰম্ভ কৰি এই ৰাজগড় ৰোডৰ অপূৰ্ব চিহ্ন পথৰ পৰা তেওঁলোকে আজি আৰম্ভ কৰিছিলে যিসমূহ নলাৰ ওপৰত শ্লেব আছিলে সেই শ্লেব দাঙি পেলাই তেওঁলোকে চাইছিলে আৰু তাত তেওঁলোকে আজি দেখা পালে যে অবিনাশৰ মৃতদেহটো তাত দেখা পালে আৰু যদি তাত আজি উদ্ধাৰ নহ'লহেঁতেন হয়তো সেই নলা যিটো অনিল নগৰৰ তলত সেইটো যিটো ড্ৰেইন আছিলে বৃহৎ যিটো পুখুৰী য'ত পানী জমা হয় তেনেহ'লে অবিনাশৰ মৃতদেহটো তাত পৰিলেহেঁতেন আৰু তাত পৰাৰ পিছত যিহেতু সেই তাৰ পানীখিনি মেচিনেৰে আকৌ ভৰলোত নিষ্কাশন কৰা হয় কিন্তু ভৰলোত অৱশ্যে মৃতদেহটো নগ'লহেঁতেন কাৰণ তাত জালনা দিয়া আছে আৰু সেই যি লেতেৰা জাবৰ চাবৰ থাকে সেইখিনি তাত ৰৈ যায় কেৱল পানীখিনিহে ভৰলোত নিষ্কাশন হয় পানীখিনিহে মেচিনেৰে নিষ্কাশন হয় গতিকে তাতেই মৃতদেহটো থাকিলেহেঁতেন কিন্তু তাত পৰাৰ আগতেই যিহেতু আজি তৃতীয় দিনটোত তেওঁলোকে এই মৃতদেহটো এই স্থানতে ৰাজগড়ৰ এই যিটো নলা আছে সেই নলাটোতে অনিল নগৰত আহিব লগা যিটো লিংক ৰোড নলা আছিল সেইটোত নপৰাকৈ এইখিনিত তেওঁলোকে পাইছে যিটো অপূৰ্ব চিহ্না পথৰ পৰা কিছুমান আৰু এটা ব্ৰেকিং নিউজ হোজাইত কপিলি নৈত অঘটন কপিলিত নদীত গা ধুবলৈ গৈ শলিল সমাধি ঘটিল এটি কিশোৰৰ হোজাইৰ যমুনা চিটত সংঘটিত হৈছে উক্ত ঘটনাটো চাৰিজন বন্ধুৱে কপিলিত গা ধুবলৈ গৈ সংঘটিত হয় উক্ত ঘটনাটো গা ধুই থকা মুহূৰ্তত কপিলি নৈৰ সোতত উটি গ'ল কিশোৰটি লগৰীয়া কেইজনে উদ্ধাৰৰ চেষ্টা চলায় যদিও কিশোৰটি উটি যায় নদীত নিৰুদিষ্ট হোৱা যুৱকজন যাৰ কথা কোৱা হৈছে কিশোৰজন হোজাই নতুন বজাৰৰ কণ কণ পাটৰ বুলি কোৱা হৈছে ইতিমধ্যে ঘটনাস্থলীত এছ ডি আৰ এফ বাহিনী উপস্থিত হৈছে অভিযান আৰম্ভ কৰিছে কিন্তু এতিয়ালৈকে কিশোৰগৰাকীৰ সন্ধান লাভ নাই কৰা প্ৰণৱ শৰ্মা আছে আমাৰ সৈতে সংযুক্ত হয় অধিক জানিব প্ৰণৱ আপোনাৰ পৰা আৰু অধিক জানিম নিশ্চয় পাবুলী চাওক আজি পুৱাৰ ভাগতে যি দৰ্জিজিত অঞ্চলৰ যি কপিলি নদী আছিলে সেই কপিলি নদীত এ গা ধুবলৈ গৈছিলে কণ কণ পাটৰ আহ তেওঁৰ সহযোগীৰ সৈতে গৈছিলে কিন্তু যেতিয়া কপিলি নদীত তেওঁলোকে নামিছিলে গা ধোৱাৰ কাৰণে তেনে অৱস্থাত কিন্তু খোটত উটি গৈছিলে এৰ কংকন পাটৰ আৰু তেতিয়াৰ পৰা কিন্তু বৰ্তমানলৈকে খন্দানহীন অৱস্থাত আছে আৰু এছ ডি আৰ এফ বাহিনীয়ে ইতিমধ্যে সেই স্থানত গৈ কিন্তু তেওঁলোকে উদ্ধাৰ অভিযান আৰম্ভ কৰিছিলে যদিও বৰ্তমানলৈকে কোনো ধৰণৰ খন্দান এই মতলোকে লাভ কৰা নাই আৰু এই সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি কিন্তু সূৰ্যে তীব্ৰ চাঞ্চল্য়ৰ সৃষ্টি হৈছে কিয়নো চাৰি সমনীয়াই একেলগে গৈছিলে সেই স্থানত গা ধুৱলৈ আৰু ইয়াৰে তিনি সমনীয়াই সেই এৰ পাতৰক উদ্ধাৰ কৰাৰ কাৰণে বহুত চেষ্টা চলাইছিলে যিহেতু কপিলি নদীত আছে গতিকে সেই পানীত উঠি যোৱাত বা সেই সোঁত উঠি যোৱাৰ কাৰণে তেওঁ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই ইতিমধ্যে আৰক্ষী আৰু এছ ডি আৰ বাহিনীয়ে অভিযান আৰম্ভ কৰিছে আৰু অভিযান চলাই আছে কিন্তু বৰ্তমানলৈকে কিন্তু কোনো ধৰণৰ সংসুত্ৰ সেই মুত্ৰলৈকে কিন্তু উদ্ধাৰ হোৱা নাই পাপৰি প্ৰণৱ শৰ্মা ধন্যবাদ শিৱসাগৰত শিক্ষক হত্যাকাণ্ডক লৈ এতিয়াও চাঞ্চল্য অব্যাহত আছে শনিবাৰে শিৱসাগৰ ছাই বিকাশ একাডেমীৰ অধ্যক্ষ ৰাজেশ বাবুক এজন উদ্বণ্ড ছাত্ৰৰ চুৰিৰে হানি খুচি হত্যা কৰিছিল শিৱসাগৰ অসামৰিক চিকিৎসালয়ত মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰাৰ পিছত শোকাকুল পৰিৱেশে দেখা দিয়ে আৰু শিক্ষকজনৰ নচৰ দেহত অন্তিম শ্ৰদ্ধা জনাই একাডেমীখনৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীসকলে শেষ বিদায় জনায় অন্তিম শ্ৰদ্ধা জনোৱাৰ পিছতে অধ্যক্ষ ৰাজেশ বাবুক মৃতদেহ অন্ধ্ৰপ্ৰদেশলৈ নিয়াৰ ব্যৱস্থা কৰা হৈছে ডিব্ৰুগড় বিমান বন্দৰৰ পৰা বিমানেৰে মৃতদেহ অন্ধ্ৰপ্ৰদেশলৈ লৈ যোৱাৰ ব্যৱস্থা কৰা হৈছে শিক্ষানুষ্ঠানখনৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা আনহাতে একাংশ ছাত্ৰ ছাত্ৰীয়ে সদৰি কৰা অনুসৰি পাষান ছাত্ৰজনে পূৰ্বতে অধ্যয়ন কৰা নাজিৰা ডি পি এছতো বিভিন্ন সময়ত হাই কাজিয়াত লিপ্ত হৈছিল আনকি আজবাব পত্ৰ ভাঙিছিল আৰু এয়া চৰম সীমা আচলতে অতিক্ৰম কৰিছিল এইগৰাকী ছাত্ৰই আৰু এই হত্যাকাণ্ড সংঘটিত কৰে আৰু অতিকৈ মৰ্মাহত হৈ পৰিছে সকলো আৰু ইতিমধ্যে আৰক্ষীয়ে তদন্ত সমগ্ৰ ঘটনাৰ আৰম্ভ কৰিছে চি চি টিভি ফুটেজ কালেক্ট কৰিছে আৰু সকলোৱে বিচাৰিছে উচিত শাস্তি মানে ষ্টেপিঙৰ ঘটনা এটা হৈছে আমি যে প্ৰাথমিক শেষ মতে গম পোৱা গৈছে এগৰাকী টিচাৰক ষ্টুডেণ্ট এজনে ষ্টেপ কৰিছে চুৰিৰে ষ্টেপ কৰিছে আমি পি এটো যথেষ্ট তেজ পৰি থকা দেখা পাইছোঁ কটাৰী এখন পৰি থকা দেখা পাইছোঁ বৰ্তমান ষ্টুডেণ্টজনক আমাৰ আমি এৰেষ্ট মানে তেওঁক পিক আপ কৰিছোঁ থানাতে আছে আৰু যিজন মানুহ আছে মানে যিজন টিচাৰ আছিলে তেখেতে ইতিমধ্যে

হত্যা কৰিছিলে আৰু সেই ৰাজেশ বাবুৰ মৰণোত্তৰ পৰীক্ষাৰ পিছত আজি তেওঁৰ মৃতদেহ বহিৰাজ্যৰ স্বৰ্গৃহলৈ লৈ যোৱা হ'ব এয়া মই দেখুৱাইছোঁ বৰ্তমান শিৱসাগৰ অসামৰিক চিকিৎসালয়ত তেখেতৰ মৃতদেহ মৰণোত্তৰ মৰণোত্তৰ পৰীক্ষা কৰাৰ পিছত মৃতদেহ বৰ্তমান লৈ যোৱাৰ ব্যৱস্থা কৰিছে আৰু ইয়াত যিবিলাক তেখেত তেওঁলোকৰ সেই ছাই বিকাশ একাডেমীৰ ইয়াত যিসকল শিক্ষক কৰ্মচাৰী ছাত্ৰ ছাত্ৰী তেওঁলোকে অন্তিমবাৰৰ বাবে ইয়াত শ্ৰদ্ধাঞ্জলি জনাইছে মই দেখুৱাই আছোঁ এয়া অন্তিমবাৰৰ বাবে তেওঁলোকে তেওঁলোকৰ মৰমৰ শিক্ষাগুৰুজনক শ্ৰদ্ধাঞ্জলি জনাইছে এয়া এক হোকাকুল পৰিৱেশৰ মাজত শেষ আচলতে দৰ্শন কৰিছে আৰু অন্তিম শ্ৰদ্ধাঞ্জলি জনাইছে এয়া বহিঃৰাজ্যলৈ লৈ যোৱা হ'ব কিছু সময় পিছতে ডিব্ৰুগড়ৰ বিমান বন্দৰৰ পৰা লৈ যোৱা হ'ব এই শিৱসাগৰৰ পৰা ডিব্ৰুগড় বিমান বন্দৰলৈ লৈ যোৱা হ'ব ৰাজেশ বাবুৰ মৃতদেহ তাৰপিছতে বিমানেৰে বহিঃৰাজ্যলৈ লৈ যোৱা হ'ব এয়া মই দেখুৱাইছোঁ এয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে সকলোৱে আচলতে চকুত চকুলো মই দেখুৱাইছোঁ অন্তিম শ্ৰদ্ধাঞ্জলি জনাইছে ইয়াৰ ফুৰা ক'ব কি হিচাপে সকলো চকুত চকুলো বহুত আৱেগিক হৈ পৰিছে কাৰণ দীৰ্ঘ বছৰ দীৰ্ঘ বছৰ তেওঁ আছিল দুহেজাৰ ওঠৰ চনৰ পৰা শিৱসাগৰত কৰ্মৰত হৈ আছিলে সেইগৰাকী শিক্ষক ৰাজেশ বাবু আৰু এয়া ছাৰ এয়া এই মুহূৰ্তত আচলতে ভাষা নাই এই বিষয়ে ক'বলৈ এয়া বহুতক মানুহ কৰিছিলে তেওঁ মানুহ কৰিছিলে মই ইয়াৰ মাজতে ভাষ্য ল'ম তেওঁলোকৰ বাইদেউ হয় বিৰাট দুখ লাগা হয় ইয়াত মই দুখ পাইছো অন্তিম শ্ৰদ্ধাঞ্জলি জনাইছে পলাকবাৰীত বান পৰিস্থিতি পৰ্যবেক্ষণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অমৃত চন্দ্ৰ ঠাকুৰীয়া কমাৰ্চ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত স্থাপন কৰা আশ্ৰয় শিবিৰত বানাক্ৰান্তৰ বুজ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে বানপীড়িত লোকৰ সৈতেও মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে ইয়াৰ পিছতে সত্ৰপাৰা আৰু গুইমাৰাত স্থাপন কৰা আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে চব ঘৰগে ছাৰটেলী মানুহটো উলিয়াই গৈছে ছাৰ গামবুঢ়াই লৈ লৈছে নাই ছাৰ অসুবিধা গোটেইখিনি ডিমত বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ গৈ নাও দুৰ্ঘটনাৰ পৰা প্ৰথমবে ৰক্ষা পৰিল সাংসদ গৌৰৱ গগৈ আৰু দেৱব্ৰত শইকীয়া বান পৰিদৰ্শনৰ সময়ত তুলুঙা নাৱত উঠোতেই পানী সোমাই পানীয়েৰে বৃদ্ধি হৈ পৰে নাওখন তাৰপিছত আন এখন নাৱত উঠি পৰিদৰ্শন কৰে বান পৰিস্থিতি বানাক্ৰান্তৰ দুৰৱস্থা দেখা দেখি ক্ষুভ প্ৰকাশো কৰে গৌৰৱ গগৈ বানাক্ৰান্ত সাহাৰ্য নোপোৱাৰো অভিযোগ আনে গৌৰৱ গগৈ আৰু দেৱব্ৰত শইকীয়া চৰকাৰে বানাক্ৰান্তৰ বাবে পৰ্যাপ্ত সাহাৰ্য নিদিয়াৰো অভিযোগ কম দুই তিনিদিনৰ ভিতৰত চৰকাৰৰ ফালৰ পৰা অলপ হেমাহি হ'ব পাৰে আমি আশা কৰোঁ স্বাভাৱিক এইটো কিন্তু এতিয়াতো প্ৰায় দহদিন হৈ গ'ল তথাপিও যে ক'ৰবাত ক'ৰবাত পাইছে ক'ৰবাত ক'ৰবাত পোৱা নাই মানুহৰ আজি কিমান বিপদত আছে তো এইখন চৰকাৰ কিয় গুৰুত্ব সহকাৰে লোৱা নাই মই বুজি পোৱা নাই আৰু দুখৰ কথা যে এনেকুৱা এটা সময়ত আমাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী বিভিন্ন ধৰণৰ যুক্তিহীন কথাবোৰ কৈ আছে এবাৰ তেওঁ নিজে আহি চাই যাওক মই সেইটোৱে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়ালৈ অনুৰোধ জনাইছোঁ এবাৰ অসমত আহি এই পৰিস্থিতিটো চাই যাওক অসমৰ বানপানী তেওঁলোকে চোৱা নাই আৰু সেইকাৰণে তেওঁলোকে দিল্লীত বহি বিভিন্ন তৰ্কহীন যুক্তিহীন কথাবোৰ কৈ আছে যি কথাবোৰ তেওঁৰ মানে মানে অসমৰ প্ৰতি কিমান তেওঁ চিন্তা কৰে তা তালৈ আমাৰ সকলোৰে মনত এটা প্ৰশ্ন উত্থাপন হৈছে আৰু মুখ লজ্জা নিবাৰণৰ বাবে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে কয় আমাৰ মানে পৰ্যাপ্ত পুঁজি আছে পৰ্যাপ্ত পুঁজি আছে যদি এই চৰলা পথাৰৰ অঞ্চলত পশু খাদ্য কিয় দিয়া নাই মোৰ প্ৰশ্ন চৰলা পথাৰৰ অঞ্চলত শিশু খাদ্য কিয় দিয়া নাই ইয়াতে যি দিব লাগে মিঠাতেল দিব লাগে অন্যান্য সামগ্ৰী দিব লাগে সেইবিলাক কিয় দিয়া নাই সেই প্ৰশ্নৰ উত্তৰটো মই ভাবোঁ আজি আবেলিৰ ভিতৰত চৰকাৰী পক্ষই আমাক দিব আৰু যিখিনি পাবলগীয়া সকলোখিনি যাতে সকলো অঞ্চলত পঁচায় সেইটোৱে আমাৰ দাবী বান সমস্যাৰ বুজ ল'বলৈ বৰপেটাত উপস্থিত ধুবুৰী সাংসদ ৰখিবুল হুছেইন চেঙাৰ ভাতকুছিত উপস্থিত হৈ বান পৰিস্থিতি বুজ ললে সাংসদগৰাকীয়ে দ্বিতীয়টো বানত ভাতকুছি অঞ্চলৰ ৰাইজৰ ব্যাপক ক্ষতিৰ কথা অৱগত কৰিলে গাঁওবাসীয়ে ভাতকুছিকে ধৰি প্ৰায় পাঁচখন গাঁৱলৈকে যাতায়াত কৰা ভাতকুছিৰ মূল পথটো পকীকৰণ কৰিবলৈও দাবী জনালে ৰাইজে আগমন্দিয়া টেকলাৰবালা গোপালপুৰ মাজৰ গাঁও আদিকে ধৰি পাঁচখন গাঁৱৰ গাঁওবাসীয়ে যাতায়ত কৰা পথটো বছৰৰ প্ৰায় আঠ মাহ পানীৰ থাকে যাৰ ফলত গাঁওবাসীয়ে যাতায়তৰ নামত দুৰ্ভোগ হৈছে অৱশ্যে সাংসদগৰাকীয়ে এই ক্ষেত্ৰত নিজৰ সীমাবদ্ধতাৰ কথা উল্লেখ কৰি পথটো নিৰ্মাণৰ ব্যৱস্থা ল'বলৈ খণ্ড উন্নয়ন বিষয়াক নিৰ্দেশ দিয়ে বুজ লৈছো বানপানী চাইছো আজি বৰপেটালৈ আহিছো ৰাইজৰ আশা বহুত এই ৰাস্তাটো বহুদিন হোৱা নাই তেওঁলোকে কি ক'ব এতিয়া এম পিটোক ওচৰতে পাইছে মোক মোকে হেঁচা মাৰি ধৰিছে ৰাস্তাটো কৰিব লাগে মানুহ ইমান আপোনাৰ অসুবিধাত পৰিছে আজি পঞ্চায়তৰ ৰাস্তাটোও মোক ক'বলগীয়া হৈছে কাৰণ কাম বনবিলাক কৰা নাই চৰকাৰে মানুহৰ আশাবিলাকো এটা আপোনাৰ সীমিত হ'ব লাগিব মই সেইকাৰণে ৰাইজক কৈ গৈছোঁ এম পিৰ কাম কোনটো পঞ্চায়তৰ কাম কোনটো আঞ্চলিক পঞ্চায়তৰ কাম কোনটো জিলা পৰিষদৰ কাম কোনটো এম এল এৰ কাম কোনটো সেই কথাখিনি ৰাইজে অকণমান জানিব লাগিব গতিকে ৰাইজকো কৈছোঁ ৰাইজে বুজি পাই গৈছে গতিকে যিটো মোৰ এক্টিয়াৰৰ ভিতৰত নপৰে সেইটো মই ৰাইজক মিছা কথা নকওঁ মই মিছা কথা ক'লোঁ মোক পিছত আপোনালোকে ধৰিব গতিকে মোৰ এক্টেয়াৰৰ ভিতৰৰ কামবিলাক আপোনালোকে যদি চাই তেতিয়াহ'লে মই সজোৰে এই কামখিনি কৰাৰ কাৰণে প্ৰচেষ্টা চলাম শিৱসাগৰৰ দীচাং নৈ বাঢ়ি পানীত এজনৰ শলীল সমাধি ঘটিল নিচাং নৈ বাঢ়ি পানীত শলীল সমাধি বেটবাৰী বৰপাত্ৰ গোহাঁই গাঁৱৰ অভিজিত চাংমাই ৰফে ভাইকন চাংমাই বজাৰৰ পৰা জলমগ্ন পথেৰে ঘৰলৈ উভতাৰ পথতেই অঘটনাটো সংঘটিত হৈছে এছ ডি আৰ এফ বাহিনীয়ে ঘটনাৰ বিছ মিনিটৰ পিছতে উদ্ধাৰ কৰে ব্যক্তিগৰাকীৰ মৃতদেহ শিৱসাগৰত এই পৰ্যন্ত বানত দুজন লোকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে যেনেকৈ দিচাং নদীৰ যি বাঁহনী পানী ওপৰৰ যি আজি প্ৰায় এসপ্তাহমানৰ পৰা পানী বাঢ়ি আছে দিচাং নদী ইতিমধ্যে আমাৰ মিটিৰ মিতিৰ মানে সম্বন্ধ ভাইটি হয় তেখেতে ৰাতিপুৱা ঘৰৰ পৰা ওলাই আহিছিলে বজাৰ কৰিবৰ বাবে বজাৰ কৰি মেলি ঘৰলৈ যাওঁতেই যিটো ৰাস্তা ব্ৰহ্মপুৰৰ যি দিচাং নদীৰ পানীয়ে গোটেই বুঢ়াই পেলালে ওপাল সোঁত সেই সোঁতত তেখেতৰ ভৰিকেইটা শ্লিপ হৈ যোৱাত দখ আহ পৰি যায় ইতিমধ্যে তেখেতৰ যি বানপানীৰ বিভীষিকাৰ মাজতে গোৱালপাৰাৰ পুথিমাৰী জগন্নাথপাৰাত এক কৰোণ দৃশ্য বানৰ বাবে মৃতদেহ সৎকাৰৰ বাবে ঠাইৰ অভাৱ হোৱাত এবুকু পানীৰ মাজেৰে হাঙিত তুলি নিলে মৃতদেহ সাঁতুৰি সাঁতুৰি পানীৰ মাজেৰে লৈ আনিলে মৃতদেহ সৎকাৰৰ বাবে খৰি পানীৰ মাজতে সৎকাৰ কৰিলে পুথিমাৰী গাঁৱৰ আশী বছৰীয়া কৃষ্ণকান্ত বৰ্মন নামৰ লোকজনক কাইলৈ অসম মণিপুৰলৈ আহিব কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী পুৱা ন বজাত শিলচৰ বিমান বন্দৰত উপস্থিত হ'ব আৰু শিলচৰ বিমান বন্দৰৰ পৰা মণিপুৰ সীমান্তলৈ যাব ৰাহুল জিৰিবামৰ ভুক্তভোগী ৰাষ্ট্ৰৰ শিবিৰ পৰিদৰ্শন কৰিব পুনৰ শিলচৰ বিমান বন্দৰৰ পৰা মণিপুৰলৈ যাব ৰাহুল গান্ধী দুপৰীয়া এক বজাত ইম্ফলত উপস্থিত হ'ব কংগ্ৰেছ সাংসদগৰাকী ইম্ফলৰ পৰা চোৰাচানপুৰলৈ যাব মণিপুৰৰ ৰাজ্যপালকো সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে Honorable opposition leader of Lok Sabha, he is coming to Manipur by a special flight tomorrow. That is on the 8th July, Monday. Uh, tomorrow morning he is uh, reaching at Silchar Airport, and after that he will go by road to Jiribam district, affected by the violence, and he will meet all these uh, inmates uh, in the different relief camps in Jiribam. After that, coming from Jiribam. He is going to uh, Imphal. he's coming to Imphal and uh, will go by road to Churchanpur district, the place where these uh, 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 affected by the violence. He will meet the there. He will meet uh, the inmates. In the different relief came in Churchanpur. and after that, coming from Churanchpur to, you will re, uh, uh, lead to Bisnupur uh, district. There also he will meet the inmates. Uh, in the different relief came. After meeting all the re uh, inmates in the different relief came in Jeribam district, Tuchanpur district and the Vishnupur district, he will lead to uh, the office of the Honourable Governor. He will uh, meet the Honourable Governor. Uh, we are very grateful that uh, our leader and the newly elected leader of opposition of this entire country Sri Rahul Gandhiji has chosen Manipur to be his first visit after getting elected as the LOP. He has visited Uttar Pradesh, today we have visited uh, Gujarat, but today's Gujarat visit was to meet the party workers. UP Hatras was that what CLP leader also has said because of that unfortunate incident. But he has decided that his first visit after getting elected and the responsibility as the leader of opposition to be in Manipur. And if you see, since violence erupted and disturbed the peace of Manipur, this is going to be. They do my steel, Oh, Supuria Strong money. and still. বিশ্বত ক্ৰমবৰ্ধমান জলবায়ু পৰিৱৰ্তনৰ বাবে দেশে একগোট হৈ দিব ঘোঁচ চাওক কেনেদৰে এক কোটি লোকৰ হাততে আছে পৃথিৱীৰ ভাগ্য যি লিখিব নতুন ভৱিষ্যত শীঘ্ৰে আহি আছে কেৱল নিউজ এইটিন নেটৱৰ্কত